অলিম্পিকত পদক নিশ্চিত মল্লযুঁজাৰু ভিনেশ ফোগাটৰ 50 কেজি শাখাত ফাইনেলত ভিনেশ ফোগাট পেৰিছ অলিম্পিকত ইতিহাস ৰচিলে মল্লযুঁজাৰু ভিনেশ ফোগাটে কিউবাৰ প্ৰতিদ্বন্দ্বীক 5-0 ব্যৱধানত পৰাস্ত ভিনেশ ফোগাটৰ অলিম্পিকৰ মল্লযুঁজৰ ফাইনেলত প্ৰৱেশ কৰা প্ৰথম ভাৰতীয় মহিলা ভিনেশ ফোগাট কোৱাৰ্টাৰ ফাইনেলত ভিনেশে বিগত বৰ্ষৰ অলিম্পিকৰ মল্লযুঁজাৰুক পৰাস্ত কৰিছিল আৰু প্ৰি কোৱাৰ্টাৰ জাপানৰ বিশ্ব চ্যাম্পিয়ন মল্লযুদ্ধক পৰাস্ত কৰিছিল এগৰাকী ভিনেশ ফোগাটে আৰু এতিয়া ফাইনেলত জয়ী হৈ ভিনেশে দেশৰ হৈ স্বৰ্ণ পদক আনক এয়াই দেশবাসীয়ে আশা কৰিছে।